নমস্কার এই মুহূর্তত আপোনালোকে চাই আছে তাজিবু টেকনোলজি ইউটিউব চেনেল আজিৰ সন্ধিয়াৰ ৰাজ্যৰ লগতে আন্তঃৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ এই খবৰ কেইটা আপোনালোকৰ বাবে বহুতে গুৰুত্বপূৰ্ণ গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক আৰু যদি চেনেলটো নতুন আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু ভিডিঅ'টো এতিয়ালৈকে যদি লাইক কৰা নাই লাইক কৰি আমাক উৎসাহিত কৰি যেন প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ ওলাই আহিছে মাজুলীৰ বিধায়কৰ পদ এৰিলে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে অৱশেষত মাজুলীৰ বিধায়কৰ পদৰ পৰা পদত্যাগ কৰিলে সৰ্বানন্দ সোণোৱালে সোমবাৰে ৰাজ্যসভাৰ উপ নিৰ্বাচনত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হোৱাৰ প্ৰমাণ পত্ৰ ওলোৱাৰ পিছত মঙলবাৰে বিধায়ক পদ এৰিলে সোণোৱালে অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীলৈ ইমেইল যোগে পদত্যাগ পত্ৰ প্ৰেৰণ কৰে প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে অৱশ্যে সোণোৱালৰ হৈ অধিবক্তা শান্তনু ভঁৰালে পদত্যাগ পত্ৰ অধ্যক্ষৰ হাতত জমা দিয়ে উল্লেখ যে মঙলবাৰে দেশৰ নিৰ্বাচনী আয়োগে উপ নিৰ্বাচন সময়সূচী ঘোষণা কৰে এই হিচাপত পাঁচটা সমষ্টি উপ নিৰ্বাচন অনুষ্ঠিত হ'ব 30 অক্টোবৰত মৰিয়নি থাউৰা তামোলপুৰ গোসাঁইগাঁও আৰু ভৱানীপুৰত এই উপ নিৰ্বাচন অনুষ্ঠিত হ'ব মঙলবাৰে মাজুলীৰ বিধায়ক হিচাপে সৰ্বানন্দ সোণোৱালে পদত্যাগ কৰাৰ পিছত পৰৱৰ্তী কালত নিৰ্বাচন আয়োগে মাজুলী উপ নিৰ্বাচনৰ সময়সূচী ঘোষণা কৰিব ইপিনে ৰাইজৰ দলত থাউৰালৈ আমদানি কৰিছে সন্দেহজনক লোকক অভিযোগ ৰাজ্যিক বিজেপিৰ মুখপাত্ৰ পবিত্ৰ মাৰ্ঘেৰিটাৰ উপ নিৰ্বাচনৰ দিন ঘোষণা কৰাৰ লগে লগে তৎপৰ হৈ পৰিছে প্ৰতিটো ৰাজনৈতিক দল নিৰ্বাচনত জঁপিয়াই পৰা প্ৰত্যেকটো ৰাজনৈতিক দলে আৰম্ভ কৰিছে এটাই আনটো দলৰ বিৰুদ্ধে অভিযোগ প্ৰতি অভিযোগ বিজেপিৰ মুখপাত্ৰ পবিত্ৰ মাৰ্ঘেৰিটা অখিল গগৈ ৰাইজৰ দলৰ বিৰুদ্ধে আনিছে ভয়ংকৰ অভিযোগ এৰ আনে কংগ্ৰেছ UDFকো শাসকীয় দল বিজেপিয়ে নিৰ্বাচনৰ দিন ঘোষণা হোৱাৰ লগে লগে টাৰ্গেট কৰি লৈছে ইটোৰ পিছত সিটোৰ ৰাজনৈতিক দলক ৰাজ্যিক বিজেপিৰ জ্যেষ্ঠ মুখপাত্ৰ পবিত্ৰ মাৰ্ঘেৰিটে অখিল গগৈৰ ৰাইজৰ দলক অকল থাউৰালে সন্দেহযুক্ত লোকক আমদানি কৰা ভয়ংকৰ অভিযোগ আনোতে ক্ষান্ত নাথাকিল আনিলে আৰু কেতবোৰ অভিযোগ পবিত্ৰ মাৰ্ঘেৰিটে কয় ৰাইজৰ দলক থাউৰা সমষ্টিৰ সন্দেহজনক মানুহ কিছুমানক আমদানি কৰিছে সেইসকল লোকক কিয় আনিছে নাজানো ভয় হয় থাউৰাক অশান্ত কৰিবলৈ অনা হৈছে নেকি লোকসকলক প্ৰায় 30ৰ পৰা 35খন গাড়ীত সন্দেহযুক্ত লোকক প্ৰত্যক্ষ কৰা বুলি আমাৰ হাততে খবৰ আহিছে ক'ব নোৱাৰি গৰুকুটিৰ দৰে কাণ্ড কৰিবলৈহে যদি সন্দেহযুক্ত লোকক নিছে ৰাইজৰ দলে অখিল গগৈ নিজৰ স্বৰূপ ইতিমধ্যে দেখুৱালি উজনিত অতি খিলঞ্জীয়া ৰূপ ধৰা অখিল গগৈ নামদিত নিজকে বেলেগকৈ চিনাকি দিব খোজে মুখত চেঙা বাঘবৰৰ কথাৰে অখিল গগৈ এজন মিয়াৰ ক্ৰাণকৰ্তা মিয়াৰ প্ৰবক্তা উপ নিৰ্বাচনক লৈ উজনিত ৰাইজৰ দলৰ স্পষ্ট ৰণকৌশল বিশ্বাসঘাতক পৰাভূত কৰিব ৰাইজৰ দলে অখিল গগৈ মন্তব্য কৰিছে উজনি অসমৰ উপ নিৰ্বাচনক লৈ ৰাইজৰ দলৰ স্পষ্ট ৰণকৌশল বিশ্বাসঘাতকতাক পৰাভূত কৰিব ৰাইজৰ দলে আগন্তুক উপ নিৰ্বাচনত থাউৰা আৰু মৰিয়নি সমষ্টিত ৰাইজৰ দলৰ জয় নিশ্চিত কাজিৰঙাত এই মন্তব্য ৰাইজৰ দলৰ সভাপতি তথা শিৱসাগৰ বিধায়ক অখিল গগৈ উজনি অসমৰ উপ নিৰ্বাচনৰ ৰাইজৰ দলৰ ৰণকৌশল হ'ব বিশ্বাসঘাতকতাৰ বিপৰীতে বিশ্বাসযোগ্য আৰু আপোচবিহীন সংগ্ৰাম ইপিনে সত্য সংগঠনে ৰাইজৰ দল ত্যাগ কৰা সন্দৰ্ভত গগৈৰ মন্তব্য যিকেইজন মানুহ ৰাইজৰ দলৰ পৰা আঁতৰি গৈছে তেওঁলোকক উলিয়াই দিব লাগিছিল নিজে ওলাই যোৱাৰ বাবে সুখী পাইছোঁ যিকেইজন মানুহ ওলাই গৈছে তাৰ লগত সত্য সংগঠনৰ সম্পৰ্ক নাই সত্য সংগঠনে ৰাইজৰ দল গঠন কৰাৰ ক্ষেত্ৰতহে ভূমিকা লৈছে সত্য সংগঠন যিহেতু অৰাজনৈতিক দল গতিকে তেওঁলোকক পূৰ্বৰে পৰা ৰাইজৰ দলৰ লগত আছে লগত নাই ইপিনে কংগ্ৰেছৰ ৰাইজৰ দলক সমালোচনা কৰা সন্দৰ্ভত তেওঁ কয় জাকিৰ হুছেইন ছিগদাৰহে মুখ্যমন্ত্ৰীৰ সৈতে গোপন সম্পৰ্ক ৰক্ষা কৰে জাকিৰ হুছেইন ছিগদাৰ তেওঁৰ প্ৰতিদ্বন্দ্বিতা প্ৰতিনিধি ধ্বংস কৰাৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীৰ সহায় লয় কংগ্ৰেছ দলে 6টা সমষ্টিৰ ভিতৰত 1টা বা 2টা সমষ্টিৰ ৰাইজৰ দলক এৰি নিদিলেহে ৰাইজৰ দল কংগ্ৰেছ দলৰ সৈতে সহযোগিতা কৰিব কিন্তু অখিল গগৈৰ মতে কংগ্ৰেছ মতিগতি ভাল নহয় আজি কংগ্ৰেছ কাইলৈ বিজেপি আজিৰ বিজেপি কাইলৈ কংগ্ৰেছে কংগ্ৰেছ মানে বিজেপি বিজেপি মানে কংগ্ৰেছ কংগ্ৰেছৰ মাজত আদৰ্শগত দৃঢ়তা নাই সুবিধাবাদী স্বভাৱ চলি আছে কংগ্ৰেছত কংগ্ৰেছক ফুলনি মানে বাগিচা বাগিচা মানে ফুলনিৰ ৰিজনী অখিল গগৈ যদি সঁচাকৈ কংগ্ৰেছ দলে বিজেপিক পৰাভূত কৰিবলৈ বিচাৰে তেন্তে এক হ'ব কোনো শিক্ষকৰ চাকৰি নাযায় নতুন শিক্ষানীতিৰ বাবে দ্ৰুতগতিত শিক্ষা বিভাগত চলিছে নিযুক্তি প্ৰক্ৰিয়া ৰাজ্য চৰকাৰে 1 লাখ চাকৰিৰ অধিকাংশ নিযুক্তিৰ বিজ্ঞাপন ওলাব শিক্ষা বিভাগত তাৰ বাবে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিছে শিক্ষা বিভাগে হায়াৰ ছেকেণ্ডেৰী পদসমূহৰ বাবে ইতিমধ্যে বিজ্ঞাপন প্ৰকাশ পাইছে 1 বছৰৰ ভিতৰত সকলো পদ পূৰণ কৰা হ'ব ইফালে কাহিলীপাৰাত শিক্ষামন্ত্ৰী ৰণোজ পেগুৱা আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সোমবাৰে বিশেষ বৈঠক অনুষ্ঠিত হয় নতুন শিক্ষানীতি সম্পৰ্কত শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱাই কয় অচিৰে অসমত নতুন শিক্ষানীতি প্ৰযোজ্য হ'ব এই নতুন শিক্ষানীতি অহাৰ ফলত কোনো শিক্ষকেই চাকৰি হেৰুৱাব লগা নহয় নতুন শিক্ষানীতি প্ৰয়োগ কৰা শিক্ষা ব্যৱস্থাত সংস্কাৰ আনিবলৈ চেষ্টা কৰা হৈছে ইয়াৰ বাবে বিভিন্ন সংগঠনৰ লগত পৰ্যায়ক্ৰমে আলোচনা চলি আছে
বিদ্যালয় একত্ৰীকৰণ হ'লে কাৰোৰে চাকৰি নাযায় আৰু কোনো বিদ্যালয় বন্ধ হৈ নাযায়। কেৱল মাত্ৰ একত্ৰীকৰণ কৰা হ'ব বুলি মন্তব্য কৰি আশ্বাস প্ৰদান কৰা শিক্ষামন্ত্ৰীয়ে আনহাতে খালী হৈ থকা পদ সন্দৰ্ভতো কয় যে ইতিমধ্যে মহাবিদ্যালয়সমূহত 1000 শিক্ষকক নিযুক্তি দিয়া হৈছে। অতি শীঘ্ৰে অন্য খালী হৈ থকা সকলো পদ পূৰণ কৰা হ'ব, ক'তো কোনো খালী পদ নাথাকে। আনহাতে নামভৰ্তি সন্দৰ্ভত তেওঁ কয় যে এপ্ৰিল 4 হিচাপে নামভৰ্তি কৰিবলৈ দিয়া হৈছে বিদ্যালয়সমূহত, গতিকে কোনেও যাতে লুকাই চুৰুকাই নামভৰ্তি কৰিব নোৱাৰে তাৰ বাবে পদক্ষেপ গ্ৰহণ কৰা হৈছে। দিল্লীলৈ যাব নালাগে অসম, এতিয়া দিল্লী নিজে কাষ চাপি আহিছে অসমৰ। এছ পি সিং বাঘেলে মন্তব্য কৰিছে, শেহতীয়াকৈ অসম তথা উত্তৰ পূৰ্বলৈ আহিছে ইজনৰ পিছত সিজন কেন্দ্ৰীয় মন্ত্ৰী। সোমবাৰে অসমলৈ আহিল কেন্দ্ৰীয় ৰাজ্যিক আইন মন্ত্ৰী এছ পি সিং বাঘেল। উদ্দেশ্য এটাই, তো অসম তথা উত্তৰ পূৰ্বৰ ৰাইজে কেন্দ্ৰীয় চৰকাৰৰ আঁচনিসমূহত প্ৰকৃততে পাইছে নে নাই তাৰ সৰজমিন তথ্য সংগ্ৰহ। আমাৰ প্ৰত্যেকগৰাকী মন্ত্ৰীকে সেয়া কেবিনেটেই হওক বা ৰাজ্যিকেই হওক, অসম তথা উত্তৰ পূৰ্বৰ লাডাখ আৰু জম্মু কাশ্মীৰলৈ যাবলৈ নিৰ্দেশ প্ৰদান কৰিছে প্ৰধানমন্ত্ৰীয়ে। উত্তৰ পূৰ্বৰ 7 ৰাজ্যক প্ৰধানমন্ত্ৰী তথা আমাৰ চৰকাৰখনে নিজৰ ভনীৰ দৰে মানি যি মৰম আৰু মৰ্যাদা প্ৰয়োজন সেইখিনি দি আহিছে। অসম তথা উত্তৰ পূৰ্বৰ ৰাইজে পাবলগীয়াখিনি পাইছে নে নাই তাৰ তথ্য সকলো মন্ত্ৰীকে দিবলৈ নিৰ্দেশ দিছে প্ৰধানমন্ত্ৰীয়ে। সকলো মন্ত্ৰীকে ন্যূনতম এৰাতিকৈ হ'লেও উত্তৰ পূৰ্বৰ জম্মু কাশ্মীৰ আৰু লাডাখত থাকি তথ্য সংগ্ৰহ কৰিবলৈ দিছে। বিশেষকৈ উজ্জ্বলা আঁচনি, পি এম এ ৱাই আঁচনি আদি তন্নতন্নকৈ পৰীক্ষা কৰিবলৈ দিছে। মই আজি আহিছোঁ সকলোকে নিৰ্ভয় কথাবোৰ ক'বলৈ গৈছোঁ। দিল্লী এতিয়া দূৰ নহয়, দিল্লীলৈ কিবা বিচাৰি যাব নালাগে, খুদ দিল্লীখনেই অসমলৈ আহিছে এছ পি সিং বাঘেল। কোভিড-19 জৰুলা পৰ্যটন উদ্যোগলৈ অসম চৰকাৰে সহায়ৰ হাত, টুৰ অপাৰেটৰসকলক 2,00,000 টকাকৈ সাহাৰ্য দিয়াৰ কথা ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। পৰ্যটন উদ্যোগলৈ সহায়ৰ হাত অসম চৰকাৰৰ। কোভিড-19 বাবে বিগত বৰ্ষৰ লগত চলিত বৰ্ষটো পৰ্যটন উদ্যোগৰ সৈতে জড়িতসকলক ব্যাপক লোকচানৰ সন্মুখীন হৈছিল। সোমবাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসম পৰ্যটন বিভাগ অনুষ্ঠানত কৰে কেইবাটাও ঘোষণা। টুৰ অপাৰেটৰ 2,00,000 টকাকৈ সাহাৰ্য দিয়াৰ কথা ঘোষণা মুখ্যমন্ত্ৰীৰ, লগতে 605গৰাকী টুৰ গাইডকো 25,000 টকা সাহাৰ্য দিয়াৰ কথা ঘোষণা কৰে মুখ্যমন্ত্ৰীগৰাকী। চৰকাৰী কৰ্মচাৰীসকলে এই সপ্তাহত দুগুণ বনাছ পাব, কিমান দৰমহা বৃদ্ধি হ'ব জানিলোঁ সবিশেষ আমাৰ এই প্ৰতিবেদন। কেন্দ্ৰীয় চৰকাৰে এই সপ্তাহত কেন্দ্ৰীয় কৰ্মচাৰীসকলক DA DRHRA বৃদ্ধিৰ পিছত আন এটা উপহাৰ দিবলৈ গৈ আছে। দৰাচলতে চৰকাৰে কৰোণা সংকটৰ মাজত কৰ্মচাৰীসকলক অস্থায়ীভাৱে ৰখা 1.5 বছৰৰ 1.5 লাখ এলাউন্সৰ বকেয়া পৰিমাণ দিয়া নাই। এই ক্ষেত্ৰত ছেপ্টেম্বৰ 2021 কেন্দ্ৰীয় কৰ্মচাৰীসকলক কিছু সকাহ দিয়াৰ আশা আছে। ছেপ্টেম্বৰ মাহত চৰকাৰী কৰ্মচাৰীসকলে দুগুণ বনাছ পাব পাৰে। চৰকাৰে 1,00,000 কৰ্মচাৰী দিয়ে 28% বৃদ্ধি কৰিছে, লগতে ঘৰ ভাড়া ভাত্তাও বৃদ্ধি কৰা হৈছে। কেন্দ্ৰীয় চৰকাৰে এটা নিৰ্দেশ জাৰি কৰি চৰকাৰী কৰ্মচাৰীসকলৰ মৌলিক দৰমহাৰ ওপৰত ভিত্তি কৰি ঘৰ ভাড়া ভাত্তা আৰু DA বৃদ্ধি কৰিবলৈ কৈছিল। নিয়ম অনুসৰি যদি DA 25%তকৈ অধিক হয় তেন্তে ঘৰ ভাড়া ভাত্তা বৃদ্ধি কৰিব লাগিব। সেয়েহে কেন্দ্ৰীয় চৰকাৰে HRA 28% বৃদ্ধি কৰাৰ সিদ্ধান্ত লৈছে। 7 জুলাই 2017 বিত্ত বিভাগে জাৰি কৰা এই নিৰ্দেশত কোৱা হৈছিল যে DA 25% অতিক্ৰম কৰিলে HRAও সংশোধন কৰা হ'ব। এই ক্ষেত্ৰত 1 জুলাই 2021 DA 28% বৃদ্ধি হৈছে, সেয়েহে HR বৃদ্ধি কৰিব লাগিব। সংগঠিলে 70 সংগঠনে বিভিন্ন অভিযোগ উত্থাপন কৰি ৰাজ্য দলৰ সংগ ত্যাগ কৰিলে 70 সংগঠনে, অকলশৰীয়া হৈ পৰিল ৰাজ্য দল। কিয়ফুজাৰী 70 সংগঠনে ৰাজ্য দল সংগঠনৰ বাবে দিয়া সমৰ্থন প্ৰত্যাহাৰ কৰে। ৰাজ্য দলৰ নেতৃত্বৰ বিৰুদ্ধে কিয়ফুজাৰী সংগঠনসমূহে কয় যে দলটোৱে নিজৰ নীতিৰ পৰা বিচলিত হৈছে, নিজৰ মুনাফাৰ বাবে ৰাজ্য দল চলোৱা অভিযোগ উত্থাপন কৰিছে সংগঠনসমূহে। তদুপৰি ৰাজ্য দলৰ কেইবাগৰাকী নেতৃত্বই দল ত্যাগ কৰে, লগতে আমচো নেতাক ৰাজ্যৰ দলৰ টিকট দিয়াক লৈ ক্ষোভ প্ৰকাশ কৰে দলসমূহে। উল্লেখ্য যে 70 সংগঠনসমূহৰ সৈতে মঞ্চখন আনুষ্ঠানিকভাৱে ঘোষণা কৰে ৰাজ্য দলৰ প্ৰতি সমৰ্থন প্ৰত্যাহাৰ কৰা দলটোক হৈছে অনুসূচিত জাতি যুৱ ছাত্ৰ পৰিষদ, বৃহত্তৰ অসমে যুৱ মঞ্চ, অসম সুৰক্ষা সেনা, গণ ঐক্য সংগ্ৰাম কমিটি, আসাম ইণ্ডিজিনিয়াছ পিপলছ প্ৰটেকশ্যন কমিটি, অসম প্ৰেমী যুৱ ছাত্ৰ সমাজ, কৃষক শ্ৰমিক উন্নয়ন পৰিষদ, অবৰু কছাৰী জাতীয় পৰিষদ আদিকে ধৰি 70 সংগঠনে এনে সমৰ্থন প্ৰত্যাহাৰ কৰে। অখিলকে গুৰুত্ব নিদিয়া অভিযোগ উত্থাপন কৰিছে সংগঠনসমূহে। ভেকচিন নোলালৈকে নোলোৱাসকলে এইবাৰ দুৰ্গা পূজা চোৱাৰ আশা বাদ দিয়ক, মাস্ক নিপিন্ধিলেও প্ৰৱেশ কৰিব নোৱাৰিব পূজাস্থলীত। আগন্তুক দুৰ্গা পূজা উদযাপনক লৈ মহানগৰী জিলা পুথিভঁৰালৰ দুৰ্গা পূজা উদযাপন কমিটিৰ বিষয়ববীয়াসকলৰ সৈতে আয়োজিত এখন সভাত কামৰূপ মহানগৰ জিলা উপায়ুক্তৰ বিশ্বজিৎ পেগুৱে দুৰ্গা পূজা আয়োজনৰ সম্পৰ্কত প্ৰশাসনৰ একো আপত্তি নাই বুলি কয়, কিন্তু কোভিড বিধি উলংঘা কৰি পূজা উদযাপনৰে কাৰোৰে হাজতে হানি নকৰে, কোভিড সংক্ৰমণ কৰিলে বুলি বদনামৰ ভাগি হ'ব নালাগে তাৰে প্ৰতি গুৰুত্ব প্ৰদান কৰিবলৈ আহ্বান জনায় পূজা উদযাপন কমিটিৰ বিষয়ববীয়াসকলে। পৌৰ নিগমৰ যুটীয়া আয়ুক্ত সত্যজ্যোতি বৰুৱা, অতিৰিক্ত উপায়ুক্ত বিপুল কুমাৰ দাস,
শ্রমিষ্ঠা বৰা আৰু সুস্বপ্ন কাকতি অতিরিক্ত আৰক্ষী আয়ুক্ত যান বাহনৰ শাখা দেৱাশেষ বৰাৰ উপৰি অগ্নিনিৰ্বাপক আৰু জৰুৰীকালীন সেৱা প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদৰ আদি বিভিন্ন বিভাগৰ শীৰ্ষ বিষয়াসকলে অংশগ্ৰহণ কৰা এই সভাত দুৰ্গা পূজা উদযাপন সম্পৰ্কত 15 ছেপ্টেম্বৰত চৰকাৰে জাৰি কৰা নিৰ্দেশনা সম্পৰ্কে জিলা দুৰ্যোগ প্ৰশমন প্ৰাধিকৰণৰ মুখ্য কাৰ্যবাহী বিষয়া তথা অতিৰিক্ত উপায়ুক্ত গৌৰী শংকৰ আছে বিতংকে ব্যাখ্যা কৰে। ইয়াৰ ভিতৰতে ইয়াৰ পিছত উপায়ুক্ত বিশ্বজিৎ পেগুৱে এই নিৰ্দেশনাৰ লগতে সংগতি ৰাখি আন কেতবোৰ বিষয়ে সন্দৰ্ভত আলোচনা কৰে।